ৱেলকাম টু মাই ইউটিউব চেনেল। আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজত। আজি পশ্চিম গুৱাহাটী মহাবিদ্যালয়ৰ নৱগত আদৰণীয় সভা। বাকী বেছি নকয়, ভিডিঅ'টো আৰম্ভ কৰোঁ। বাকী দেখাই গৈছোঁ, চাই থাকক। কিবা এটা খাই লওঁ আৰু, খাই লৈ কিবা চাহৰ লগত কিবা এটা খাওঁ, খাই লৈ আৰু ভিতৰত যাওঁ আৰু কলেজৰ ভিতৰত। কিবা এটা মই সুধিম বুলি ভাবিছিলোঁ, তাইৰ ইমানে যে হাঁহি মই একো সুধিবই নোৱাৰিলোঁ তাইক। তোমাকে
আছো পহি কাজলি জপা দুসকুর পতা ধেমালি সালে।